নমস্কাৰ মই নৱজিত এটা বিশেষ ভিডিঅ' লৈ আহিছোঁ টেট কাম ৰিক্ৰুইটমেণ্ট এক্সামৰ সন্দৰ্ভত আপোনালোকে নিশ্চয় এডভাৰটাইজমেণ্টটো লাভ কৰিছে যিসকলে ইতিমধ্যে পি জি টি টিচাৰৰ কাৰণে এপ্লাই কৰিব তেওঁলোকৰ এতিয়া বহুতেই এপ্লাই কৰিব নোৱাৰে কোনসকলে নোৱাৰে মানে যিসকলে ডিগ্ৰী সলনি কৰিছে মানে তেওঁলোকে ডিগ্ৰী ধৰক মেথেমেটিক্সত তেখেতৰ মেজৰ আছিলে কিন্তু তেখেতে কি কৰিলে মাষ্টাৰ ডিগ্ৰী কৰিবলৈ অসমীয়াত মুক্ত বিশ্ববিদ্যালয় হওক বা ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত যিসমূহসমূহ কলেজত তেওঁলোকে মাষ্টাৰ ডিগ্ৰী কৰিছে মানে ডিচটেঞ্চ মুডত তেওঁলোকে কি কৰিলে বহুতেই ডিগ্ৰীটো চেঞ্জ কৰি দিলে তেওঁলোকে মানে কি কৰিছে বহুতেই কি কৰিছে আপোনাৰ ফিজিক্স কেমেষ্ট্ৰি তেওঁলোকৰ মেজৰ আছিলে কিন্তু তেওঁলোকে যেতিয়া ফিজিক্স কেমেষ্ট্ৰী আকৌ ডিচটেঞ্চ মুডত কৰিব নোৱাৰে মেজৰ লৈ পেলাই কাৰণ যিহেতু প্ৰেক্টিকেলৰ সুবিধা লাগে প্ৰেক্টিকেলৰ সুবিধাটো নাথাকে মানে সেইসমূহ কলেজত গতিকে প্ৰেক্টিকেলটো নথকাৰ কাৰণে সেই সুবিধা নথকাৰ কাৰণে মানে লেবৰেটৰী নথকাৰ কাৰণে কি হৈছে তেওঁলোকে মেথেমেটিক্সত মেজৰ লৈ লয় মানে মেথেমেটিক্সত তেওঁলোকে মাষ্টাৰ ডিগ্ৰী কৰে এনেকুৱা বহু কেণ্ডিডেট আছে যিসকলে নেকি টেট কাম ৰিক্ৰুইটমেণ্ট একজামৰ পি জি টি প'ষ্টৰ কাৰণে ইলিজিবল নহয় এতিয়া কি কাৰণে ইলিজিবল নহয় যিটো এডেণ্ডাম দিছিল সেই এডেণ্ডামৰ পাঁচ নম্বৰ যিটো এডিচনেল ইনফৰ্মেশ্যনৰ তাত উল্লেখ আছে স্পষ্টভাৱে কৈছে যে দ্য কেণ্ডিডেট চেল হেভ টু ৰিড দ্য চেম ছাবজেক্ট এজ ওৱান অফ দ্য ছাবজেক্ট ইন ডিগ্ৰী লেভেল কোনোবা কৈছোঁ ইয়াত উল্লেখ কৰিছে দ্য কেণ্ডিডেট চেল হেভ টু ৰিড দ্য ছেম চাবজেক্ট মানে একেটা ছাবজেক্টৰে তেখেতলোকে ল'ব লাগিব এজ ওৱান অফ দ্য ছাবজেক্ট ইন ডিগ্ৰী লেভেল মানে ডিগ্ৰী লেভেল তেখেতে যিটো মেজৰ লৈছিলে সেই একেটা ছাবজেক্টৰ তেখেতে মাষ্টাৰ ডিগ্ৰীও কৰিব লাগিব মানে সেই কথাটো ইয়াত উল্লেখ আছে স্পষ্টভাৱে গতিকে যিসকল ধৰক এতিয়া ডিগ্ৰী চেঞ্জ কৰি দিলে কোনোবাই কে কেএচ ইউৰ পৰা মাষ্টাৰ ডিগ্ৰী কৰিব পাৰে কোনোবাই আকৌ আপোনাৰ ইগনৰ পৰা মাষ্টাৰ ডিগ্ৰী কৰিব পাৰে কোনোবাই গুৱাহাটী ইউনিভাৰ্ছিটিৰ যিটো আইডল আছে আইডলৰ পৰা তেওঁলোকে মাষ্টাৰ ডিগ্ৰী কৰিব পাৰে এনেকুৱা বহু কেণ্ডিডেট আছে যি নেকি মানে মুক্ত বিশ্ববিদ্যালয়ৰ পৰা তেওঁলোকে মাষ্টাৰ ডিগ্ৰী লৈছে কিন্তু তেওঁলোকে ডিগ্ৰী চেঞ্জ কৰি দিছে মানে যিসকল ডিগ্ৰী চেঞ্জ কৰা নাই তেওঁলোকে এপ্লাই কৰিব পাৰিব কিন্তু ডিগ্ৰী চেঞ্জ নকৰাসকলেহে এপ্লাই কৰাৰ পৰা বঞ্চিত হ'ব কাৰণ তেওঁলোকে হয়তো ভবাই নাছিলে যে এনেকুৱা এটা হ'বগৈ বুলি মই সেই সম্পৰ্কত আগতে জনাইছিলোঁ ভিডিঅ'সমূহত পূৰ্বৰ বহু ভিডিঅ' প্ৰস্তুত কৰিছোঁ কিন্তু ভিডিঅ' মোক কমপ্লিট নাচায় বহুতেই নোচোৱাৰ কাৰণে এইবিলাক খবৰ তেওঁলোকে লাভ নকৰে যাৰ ফলত তেওঁলোকে ডিগ্ৰী চেঞ্জ কৰি পেলাই বিপদত পৰে আমাৰ লগৰে কিছুমান আছিল ডিগ্ৰী চেঞ্জ কৰি বহুতেই মানে মাষ্টাৰডি কৰিছে এতিয়া মানে ফিজিক্সত মেজৰ আছিলে কিন্তু তেওঁলোকে কি কৰিলে মানে মেথেমেটিক্সত মাষ্টাৰদি কৰিলে গতিকে তেওঁলোক ইলিজিবল নহয় এতিয়া গতিকে এই কথাটো এটা মানে বহু প্ৰাৰ্থীৰ কাৰণে এটা কি হ'ল বেয়া হ'ল মানে খবৰটো তেওঁলোকৰ কাৰণে যিটো ইয়াত উল্লেখ আছে কিন্তু এটা একাংশৰ কাৰণে ভাল আছে যিসকলে ধৰক এতিয়া এপ্লাই কৰিম বুলি ভাবিছে যিসকলৰ কোনো গণ্ডগোল নাই এতিয়া কিছুমানৰ এনে অকল মুক্ত বিশ্ববিদ্যালয়ত কৰা বা দূৰ মানে ডিচটেঞ্চ মুডত কৰা সকলৰ কথা ক'বলৈ যোৱা নাই কিছুমানে কি কৰিছে ৰেগুলাৰ মুডত কৰা কিছুমানেও তেনেকুৱা ভুল কৰিছে তেওঁলোকে ডিগ্ৰীত মেজৰ এটা মাষ্টাৰ ডিগ্ৰীত মেজৰ এটা এনেকুৱা কেণ্ডিডেট আছে গতিকে সেইসকলেও এপ্লাই কৰিব নোৱাৰে গতিকে মই জনাব বিচাৰিছোঁ যে যিসকল প্ৰাৰ্থীয়ে এপ্লাই কৰিম বুলি ভাবিছে তেওঁলোকে এপ্লাই কৰিব নোৱাৰিব কাৰণ ইয়াত উল্লেখ আছে গতিকে আপোনালোকে এপ্লাই কৰিলেও কি হ'ব আপোনাৰ ৰিজেক্ট হৈ যাব অলৰেডি আপোনালোকে এপ্লাই কৰিবই নোৱাৰিব নলয় ছফ্টৱেৰ নল'ব মানে কাৰণ ডিগ্ৰী যিহেতু আপুনি চেঞ্জ কৰি দিছে গতিকে নল'ব এতিয়া কথা হ'ল যে কি কাৰণে ডিগ্ৰী চেঞ্জ কৰাৰ কাৰণে তেওঁলোকে এপ্লাই কৰিবলৈ নিদিয়ে আচল কথা হ'ল এইটোৱেই যে আপোনালোকে ডিগ্ৰীত যিহেতু ফিজিক্সৰ মেজৰ লৈছে ধৰি লওক এতিয়া ফিজিক্সত বা কেমেষ্ট্ৰিত বা জ'লজিত কিছুমানে মেজৰ লৈছে গৈ পেলাই মেথেমেটিক্সৰ লৈ লৈছে মানে কি সুবিধা নাই কেমেষ্ট্ৰি জ'লজি আৰু বুটানী বা কোনোবাই ইলেক্ট্ৰনিকছত মানে আছিলে ডিগ্ৰী তেওঁলোকৰ কিন্তু মাষ্টাৰ ডিগ্ৰী কৰি পেলাই মেথেমেটিক্সলৈ লৈ লৈছে ধৰি লওক এতিয়া তেওঁলোক কি কাৰণে ৰিজেক্ট কৰিছে কাৰণ তেওঁলোকে ভাল ধৰণে মেথছ পঢ়াব নোৱাৰিব কাৰণ মেথেমেটিক্স টিচাৰ কাৰণে যদি এপ্লাই কৰে তেওঁলোকে পি জি ডি পোষ্টৰ কাৰণে পঢ়াব নোৱাৰিব কাৰণ তেওঁলোকৰ ডিগ্ৰীতে নাছিলে মেথেমেটিক্স তেওঁলোকে কেনেকৈ পঢ়াব পাৰিব মেথেমেটিক্সৰ প্ৰফেচাৰ হ'ব পাৰিব নেকি তেওঁলোকৰ ডিগ্ৰী পৰা নায়েই তেওঁলোকে তেওঁলোকে ক'ত লৈছিলে মেথেমেটিক্সটো হয়তো তেওঁলোকে কোনোবাই ল'বও পাৰে নল'ব পাৰে এইচ এছ লেভেলত কিছুমানে বেলেগ বেলেগ লৈ লয় গতিকে যিহেতু এইচ এছ লেভেলে চেঞ্জ কৰি দিয়ে মেথেমেটিক্স নোলোৱাকৈ বেলেগ লৈ ল'ব পাৰে কোনোবাই ধৰক জিঅ্ৰাফি ল'ব পাৰে কম্পিউটাৰ চাইন্স ল'ব পাৰে বেলেগ কিছুমান ছাবজেক্ট লৈ পেলাই তেওঁলোকে এইচ এছটো কমপ্লিট কৰিব পাৰে গতিকে সেইসকল প্ৰাৰ্থীক এতিয়া বঞ্চিত কৰিছে মানে যিসকলে নেকি ডিগ্ৰী চেঞ্জ কৰিছে গতিকে মোৰ হ'ল এইখিনিয়ে জনাবলগীয়া আছে যদি কিবা ক'ব লগা আছে আপোনাক নিশ্চয় কমেণ্ট ছেকশ্যন ল'ব আজিৰ ভিতৰত ইমান সামৰিছোঁ ধন্যবাদ জয় আশ